ডিব্ৰুগড়ত অঘটন। খাদ্যত বিষক্ৰিয়া, অৰ্ধ শতাধিক অসুস্থ। পেটৰ বিষ, ডায়েৰিয়া, বমিত আক্ৰান্ত হৈ বহু সংখ্যকৰে অৱস্থা গুৰুতৰ। বাঢ়ি আছে আক্ৰান্তৰ সংখ্যা। চাবুৱা মডেল হাস্পাতালৰ প্ৰতিখন বিচনাতে ৰোগী। ৰোগীসকলৰ বেছি সংখ্যকৰে অৱস্থা জটিল হৈ পৰিছে। চাবুৱাৰ ডংগৰ চুক গাঁৱৰ মাংগলিক অনুষ্ঠানত মাহ প্ৰসাদ খাই এই খাদ্যত বিষক্ৰিয়াৰ ঘটনা সংঘটিত হৈছে। চিকিৎসালয়খনৰ ভিতৰত এক অভাৱনীয় পৰিৱেশ। নিশা এনেদৰে বহু ৰোগীক সংকটজনক অৱস্থাত চিকিৎসালয়খনত ভৰ্তি কৰোৱা হয়। গোটেই নিশা আনিয়ে থাকিল ৰোগী। সমগ্ৰ গাঁওখনতে বিষক্ৰিয়া হোৱাৰ সন্দেহ কৰা হৈছে। সকাম এখন পাতিছিলে গাঁৱত, ডংগৰ চুক গাঁৱত আৰু বৰবাৰী বঙালী গাঁৱত সকাম এখন পতা বুলি কৈছিলে। চ' তাতে সকামত গৈ ধৰক পিঠা খাই পেলাই যোনটো প্ৰসাদ দিয়ে তাতে আমি ছাছপেক্ট কৰিছোঁ, কিন্তু এইটো এতিয়া আমি চেম্পল লৈ পেলাই ফুড ইন্সপেক্টৰে ৰিপৰ্টছ দিবলৈ বাকী আছে। ত' সেইটো ইনভেষ্টিগেট কৰি আছে। আৰু যোনখিনি ধৰক আমাৰ ছিৰিয়াছ অলপমান পেচেণ্ট আছে তেওঁলোকক ইয়ালৈ আমাৰ চাবুৱা মডেল হস্পিটেললৈ অনা হৈছে। 38 এতিয়ালৈ নাম্বাৰ্ছ আছে আৰু তেনেকৈ কণ্ডিশ্যন ষ্টেবল আছে বুলি কৈছে ডক্টৰে, আমাক জনাইছে ষ্টেবল আছে। আৰু মেইনলি ধৰক আপুনি যদি চিম্পটমছ চায়, ডায়েৰিয়াৰ প্ৰব্লেম আছে, এবডমিনেল ক্ৰেম্পছৰ প্ৰব্লেম আছে, কিন্তু এতিয়ালৈ ধৰক কণ্ডিশ্যনছখিনি ষ্টেবলে আছে। কিন্তু গাঁৱৰ পপুলেশ্যন আমাৰ যেনেকৈ ডংগৰ চুকত আছে 800+ মানুহ আছে, অহাৰ সম্ভাৱনা আছে আৰু আমি তেনেকৈ আমাৰ এৰেঞ্জমেণ্টবোৰ কৰা হৈছে। অধিক চিন্তনীয় হৈ পৰিছে পৰিস্থিতি। ৰোগীসকলৰ বেছি সংখ্যকৰে পেটৰ বিষ, ডায়েৰিয়া আৰু বমিত আক্ৰান্ত হৈছে। সকাম খাবলৈ অহা অন্য অঞ্চলসমূহৰ লোকো ইতিমধ্যেই আক্ৰান্ত হৈছে। মডেল হাস্পাতালখনৰ বাহিৰেও অসম চিকিৎসা মহাবিদ্যালয়ৰ লগতে বিভিন্ন স্থানত ভৰ্তি কৰোৱা হৈছে ৰোগীসকলক। লক্ষণসমূহ প্ৰায় একেধৰণৰ লক্ষণসমূহ লৈহে কালিৰ পৰা আহি আছে, খালি কিছুমান বেছি সংকটজনক অৱস্থাত আহিছে আৰু কিছুমান অকণমান ধৰি লওক মাইল হিচাপে আহিছে। যিবিলাক সংকটজনক অৱস্থাত আহিছে সেইবিলাকক আমি প্ৰথমতে সোধা মেলা কৰি গম পালোঁ যে সেই বিশেষকৈ মানে ভাত খোৱাৰ পৰা, ভাতৰ পৰা হোৱা নাই, এই প্ৰসাদৰ পৰা বেছিকৈ হৈছে। কিছুমানে অকল পিঠা খায়, কিছুমানে চানা দুই তিনিটামান খায়ো হৈছে। তাত মই ভাতো খালোঁ আৰু পিঠা কল চানা খালোঁ, অলপ আৰাম পাইছোঁ। কিছু সংখ্যকৰ স্বাস্থ্যৰ অৱস্থা সামান্যতম উন্নত হৈছে যদিও এতিয়াও দূৰ হোৱা নাই শংকা। শাৰদীয় দুৰ্গা পূজাৰ আনন্দ উল্লাসৰ মাজতেই সংঘটিত এই বিষক্ৰিয়াৰ ঘটনাই সমগ্ৰ ডিব্ৰুগড় চহৰখনতেই চাঞ্চল্যৰ লগতে প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। ডিব্ৰুগড়ৰ পৰা কৰুণা ফুকনৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।